ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ সোণাপুৰতো এতিয়া জাপানিজ এনকেফেলাইটিছৰ প্ৰভাৱ আৰু মই বৰ্তমান উপস্থিত আছোঁ সোণাপুৰ মহকুমা স্বাস্থ্য বিষয়াৰ সৈতে আৰু তেখেতৰ পৰা আমি জানিম যে সোণাপুৰত কিমানগৰাকী আক্ৰান্ত হ'ল তেওঁলোকে কি কি ব্যৱস্থা গ্ৰহণ কৰিছে আৰু নিশ্চয়কৈ এই ক্ষেত্ৰত তেওঁৰ পৰা আমি মন্তব্য ল'ম কি ক'ব শেহতীয়াকৈ ৰাজ্যৰ সমান্তৰালকৈ সোণাপুৰতো দেখা গৈছে জাপানিজ এনকেটফেলাইটিছৰ প্ৰাদুৰ্ভাৱ হয় ধন্যবাদ শেহতীয়াকৈ ডিমৰীয়া উন্নয়ন খণ্ডত মানে সোণাপুৰ ব্লকেইটি ৰাউণ্ডাৰত আমাৰ দুটা চাইড মানে ডেভলপমেণ্ট ব্লক থাকে এটা ডিমৰীয়া এটা চন্দ্ৰপুৰ ডিমৰীয়া উন্নয়ন খণ্ডত এতিয়ালৈকে পাঁচটা কেছ ডিটেক্ট হৈছে তাৰে ভিতৰত আমচঙত এটা তাৰপিছত কলংপাৰত এটা তাৰপিছত মানে হাটখোলাত এটা তাৰপিছত সোণাপুৰ পথাৰত এটা আৰু এটা উলুবামত এই পাঁচটা কেছ সেয়া হৈছে কিন্তু কৈ আমাৰ হাতত যিটো তথ্য আছে তাৰে এজনৰ মৃত্যু হোৱা বুলি আমি শুনিছোঁ কিন্তু অফিচিয়েলি এতিয়াও ডিক্লেৰেশ্যন হোৱা নাই গতিকে গতি বিষয়ে মই মানে অকণমান অসুবিধা আছে আৰু স্বাস্থ্য বিভাগৰ পৰা যিখিনি মানে প্রিভেন্টিভ মেজার্স লোব লাগে যেনেকৈ আমি ফগিং কৰিছোঁ তাৰপিছত আঁঠুৱা ঔষধীকৰণ কৰা হৈছে সজাগতা সভাবিলাক কৰা হৈছে লিফলেট ডিষ্ট্ৰিবিউচন কৰা হৈছে প্লাছ আটাইতকৈ ডাঙৰ কথাটো যে এই যিটো জেপনিজ এনকেফেলটিছৰ চাইকেলটো চাইকেলটো আচলতে কণামুচৰি আৰু বগলীৰ পৰা ইয়াতো হয় মহে কামোৰে আহি পেলাই গাহৰিক কামোৰে আৰু গাহৰি ৰিজাৰ্ভাৰ হিচাপে কাম কৰে গতিকে সেই গাহৰি কামুৰি পেলাই যেতিয়া মানুহক কামোৰে তেতিয়া যেই এয়া হয় গতিকে আমি মানে সজাগতাৰ এইটো অন্যতম এয়া হিচাপে লৈছোঁ যাতে যিহেতু জনজাতীয় অঞ্চল গতিকে গাহৰি পালন কৰিবই কিন্তু কৰ্মেও যাতে এশ মিটাৰ দূৰত মানে গাহৰি পালন কৰে আৰু লগতে গাহৰিৰ লগতে আচলতে আন পশু মানে ধনু যাতে পালন কৰে বিশেষকৈ গৰু ছাগলী আদি তেতিয়াহ'লে মহটোৱে মানে মানুহক কামোৰাৰ আগতে গৰু ছাগলীক কামোৰে আৰু গৰু ছাগলীৰ ক্ষেত্ৰত যি মানে একচন কৰি এয়া আছিলে মহকুমা স্বাস্থ্য বিষয়াগৰাকী মন্তব্য আৰু তেওঁ উল্লেখ কৰিছে যে ডিমৰীয়াৰ বিভিন্ন প্ৰান্তত আচলতে যি পাঁচগৰাকীৰ ইতিমধ্যে কথা তেওঁ উল্লেখ কৰিছে পাঁচগৰাকী আচলতে এওঁলোকৰ ডিমৰীয়াৰ প্ৰতিটো অঞ্চলৰ যি দূৰত্ব আচলতে ক'ব লাগিব চাৰি কোণৰ পৰা যদি দেখা যায় যে ডিমৰীয়াৰ বৃহত্তৰ ডিমৰীয়া অঞ্চলৰ চাৰিওফালে মানে চাৰিটা কোণত এনেদৰে চাৰিগৰাকী ৰোগী ধৰা পৰিছে জাপানিজ এনকেফেলাইটিছত আৰু তেওঁ উল্লেখ কৰিছে এই ক্ষেত্ৰত যি সজাগতামূলক ব্যৱস্থা ল'ব লাগে তেওঁলোকে বিভাগৰ ফালৰ পৰা লৈছে আৰু তেওঁ উল্লেখ কৰিছে এগৰাকী লোকৰ ইতিমধ্যে মৃত্যু হৈছে কিন্তু সেই মৃত্যুৰ ঘোষণা আনুষ্ঠানিকতাহে বাকী